আজি এই পৰ্বতীয়া অঞ্চলৰ সমূহ ৰাইজে ইতিমধ্যে কৈছে যে আমাৰ যিখিনি গোপিনীসকলে হওক যুৱক যুৱতী সকলো ৰাইজে মিলি আজি সুন্দৰকৈ ৰাসখন পাতিছে। সকলোকে মই শুভেচ্ছা জনাইছোঁ আৰু বিশেষকৈ ৰাসলে সুন্দৰকৈ গোপিনীসকলে নৃত্য প্ৰদৰ্শন কৰিছে আৰু এয়াই হৈছে ৰাসৰ এটা আমাৰ যি প্ৰেম যি সম্প্ৰীতিৰ ভাৱ য'ত এই শৰৎকালৰ পূৰ্ণিমা নিশা কৃষ্ণ যমুনা পাৰত ৰাসৰ ক্ৰিয়া কৰিছিলে আৰু তাৰ সুন্দৰ এটা উপস্থাপন গুৰুজনাই কীৰ্তিপদৰ যোগেদি আমাৰ এই দি থৈ গৈছে আৰু প্ৰতিখন ৰাসতে উপস্থাপন হৈছে আৰু আজিও সেই এটা সুন্দৰ পৰিৱেশ। সকলোকে পুনৰবাৰ শুভেচ্ছা জনাইছোঁ। আমাৰ কেইবাগৰাকীও আইতাই ইমান সুন্দৰকৈ চাই আছে, মই তাকে চাই আছোঁ। আমাৰ গোপীসকলে সুন্দৰ নাচিছে আৰু আইতাসকলে ইমান ৰাতি ইমান প্ৰায় 12টা বজাতে সুন্দৰকৈ চাই আছে। সকলোকে মই ধন্যবাদ জনাইছোঁ এটা সুন্দৰ পৰিৱেশ কৰি দিয়াৰ বাবে। আমাৰ বিশেষ উদ্যোক্তা সমিতি সভানেত্ৰী জিন্তি বৰুৱা, সম্পাদিকা মাধৱী বৰা দাস এই প্ৰমুখ কৰি প্ৰতিগৰাকী সদস্যক মই ধন্যবাদ জনাই অধ্যাপক সামৰণি কৰিছোঁ।